নমস্কাৰ, ভিলেজ বয় কুকিং হাব চেনেলৰ সমদৰ্শক শ্ৰোতালৈ আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ নাৰিকলৰ লাৰুৰ ৰেচিপি। এই নাৰিকলৰ লাৰু বগা চকচকীয়া কেনেকৈ কৰিব পাৰি সেই বিষয়ে আপোনালোকে ভিডিঅ'টোত জানিবলৈ পাব। তো বলকচোন পলম নকৰি আমাৰ এই নাৰিকলৰ লাৰু কেনেকৈ তৈয়াৰ কৰি সেই দিশে আগবাঢ়োঁ। এই নাৰিকলৰ লাৰু তৈয়াৰ কৰিবৰ বাবে মই 2টা নাৰিকল কাটি লৈছোঁ আৰু 2টা নাৰিকলৰ ঠাইত এবাটি মই চেনি লৈছোঁ। চেনি আপোনাৰ অনুযায়ী আপুনি কিমান মিঠা পচন্দ কৰে সেই অনুযায়ী ল'ব পাৰে। নাৰিকলখিনি মই টুকুৰা টুকুৰিকৈ এনেদৰে কাটি লৈছোঁ যাতে ইয়াৰ যি ওপৰৰ ক'লা অংশ সেইখিনিও আঁতৰাই লৈছোঁ যাতে নাৰিকল লাৰুটো বগা হয়। ইয়াৰ পাছতে মই এটা মিক্সাৰ গ্ৰাইণ্ডাৰ লৈ লৈছোঁ। তাতে এই নাৰিকলৰ টুকুৰা টুকুৰিখিনি দি মই গ্ৰাইণ্ড কৰি লৈছোঁ। মোৰ প্ৰায় নাৰিকলৰ টুকুৰাখিনি গ্ৰাইণ্ড কৰা হৈয়ে গৈছে। এতিয়া মই এইখিনি ভাজিব লাগিব পোনপ্ৰথমে, আৰু ইয়াৰ আগতে মই অলপমান চেনিখিনিও অলপ মিহি কৰি লওঁ। আপোনালোকে ডাইৰেক্ট চেনিও দিব পাৰে। মই চেনিখিনি গ্ৰাইণ্ড কৰি লৈছোঁ যাতে সোনকালে হৈ উঠে। এই চেনি মই এবাটি লৈছোঁ আৰু এই চেনিখিনি মই এতিয়া মিক্সিত পেষ্ট কৰি ল'ম। এয়া চাওক, চেনিখিনি ভালদৰে এনেদৰে মিহি হৈ যোৱাৰ পাছতেই মই এতিয়া এখন কেৰাহী পাতি দিছোঁ আৰু তাতে এতিয়া আপোনালোকে একো দিব নালাগে। কেৰাহীখন দিয়ে লগালগ নাৰিকলৰ যিখিনি গ্ৰাইণ্ডাৰ কৰা নাৰিকল আছিল সেইখিনি দি দিছোঁ। এতিয়া এইখিনি ভালদৰে লৰাই থাকিব লাগিব। এটা কথা মনত ৰাখিব যে জুইৰ ফ্লেমটো আপোনালোকে মিডিয়াম কৰি ৰাখিব। বেছি জুইত ভাজিলে আপোনাৰ নাৰিকলৰ হেৰিখিনি ৰঙচুৱা পৰাৰ সম্ভাৱনা থাকে। যিহেতু আমি বগা চকচকীয়া নাৰিকলৰ লাৰু বনাব বিচাৰিছোঁ, তো এনেদৰে লাহে লাহে ভাজি থাকিব। প্ৰায় 20 মিনিটমান ভজাৰ পাছতেই মই ইয়াতে যিখিনি চেনি পেষ্ট কৰা আছিল সেইখিনি ইয়াতে দি দিছোঁ আৰু তাৰ পাছত এইখিনি আকৌ ভালদৰে এনেদৰে মিক্স কৰি দিম আৰু ঠিক আগৰ দৰে এইখিনি লাহে লাহে লৰাই থাকিম। জুইৰ ফ্লেমটো মনত ৰাখিব, আগৰ দৰেই ৰাখিব, ইয়াত কোনো হাই ফ্লেম কৰিব নালাগে। মই এইখিনি এতিয়া ভালদৰে মিলাই লওঁ। মোৰ প্ৰায় চেনিখিনি মিহলি হৈয়ে গৈছে। ইয়াৰ যেতিয়াই আপুনি চেনিখিনি ভালদৰে মিহলি হৈ যোৱা যেন দেখিব, তাতে আপুনি যিকোনো পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিব। অলপমান পাউডাৰ গাখীৰ দিব। পাউডাৰ গাখীৰ দিলে ইয়াৰ সোৱাদটো বেছি ভাল হয়। এইটো অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে নিদিবও পাৰে। আৰু এটা কথা, ইয়াত আপুনি ইলাইচিও দিব পাৰে গোন্ধটোৰ বাবে।
কিন্তু মই ইয়াত ইলাইচি ব্যৱহাৰ কৰা নাই, যিহেতু মই ইলাইচি গোন্ধটো ইমান এটা ভাল নাপাওঁ, সেইবাবে ব্যৱহাৰ কৰা নাই। আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। তাৰ পাছত মিল্ক পাউডাৰখিনি দিয়াৰ পাছতে আপোনালোকে ইয়াক আকৌ ভালদৰে লৰাই থাকক। জুইৰ ফ্লেমটো আগৰ দৰেই ৰাখিব, যাতে ৰঙচুৱা পৰি নাযায়। মোৰ প্ৰায় নাৰিকলৰ লাৰুখিনি ভজা হৈ গৈছে। নাৰিকলৰ লাৰুখিনি ভজা হৈছে নে নহৈছে সেইটো আপোনালোকে জানিবলৈ হ'লে ইয়াৰে অলপমান হাতত লৈ চাব আৰু মুঠিয়াই চাব, যাতে লাৰুটো বনিছে নে নবনিছে। এইদৰে মুঠিয়াই চোৱাৰ পাছত দেখিব যে লাৰুটো বনিব ধৰিছে, তেতিয়া আপোনালোকে এইখিনি এটা বাচনত নমাই ৰাখিব। মই এইখিনি নমাই ল'লোঁ আৰু এইটো এনেকৈ টিপি ৰাখিব, যাতে ইয়াৰ যিটো গৰম ভাৱ ঠাণ্ডা পৰি নাযায়, তেতিয়া লাৰুটো কৰোঁতে প্ৰব্লেম হ'ব পাৰে। ইয়াৰ পাছতে মই এনেদৰে চব লাৰুখিনি গোটেইখিনি তৈয়াৰ কৰি লওঁ। এনেদৰে মই গোটেই লাৰুকেইটা বান্ধি লওঁ। তো দৰ্শক শ্ৰোতা, আপোনালোকে আজিৰ এই নাৰিকলৰ ৰেচিপিটো কেনেকুৱা পালে নিশ্চয় জনাব কমেণ্ট কৰি। আৰু যদি মোৰ এই চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বুলি আশা কৰিলোঁ। ধন্যবাদ।